বন্ধুসকল, কি খবৰ আপোনালোকৰ? চ' আজি মই আপোনালোকৰ মাজত কৈ দেখুৱাম জব ছেট। একচুৱেলি জব ছেটনো কি হয় সেইটো জানাসকলে জানে, নাজানাসকলে চ' ভিডিঅ'টো চালে ভাল পাব। চ' জব ছেট এনেকুৱা নহয় যে প্ৰত্যেক সপ্তাহতে আপোনালোকে জব ছেট মাৰিব পাৰিব। জব ছেট এনেকুৱা নহয় জব ছেট আপুনি তিনিবাৰমান মাৰিব পাৰে, মানে তিনি সপ্তাহমান ট্ৰাই কৰিব পাৰে। একচুৱেলি কি জানে, জব ছেটটো হ'ল, চাপ'জ মই এইটো এক্সাৰচাইজ কৰিছোঁ ন, পুছ ডাউন। চ' এইটো এক্সাৰচাইজে আপুনি যিখিনি যিটো ৱেইট আপুনি ছিলেক্ট কৰে, চ' সেইটো ৱেইটৰ নেক্সট অকণমান কমাই বা এখন প্লেট কমাই কিনে, এগেইন ফাৰ্ষ্ট টাইম যদি 15টা মাৰিছিল, ছেকেণ্ড টাইমো প্লেটখন কমাই কিনে 15টা মাৰিব লাগিব। ইনটু থ্ৰী তিনিবাৰ মাৰিব লাগিব, তিনিবাৰ মাৰিলে এবাৰ ধৰা হ'ব। চ' এবাৰকে আৰু তিনিবাৰ, টোটেল গণিলে 9বাৰ হ'ব, কিন্তু সেই 9বাৰটোৱে হ'ল ড্ৰপ ছেট। আৰু প্ৰত্যেকটো এক্সাৰচাইজে ড্ৰপ ছেট কৰিব লাগিব, সেইটো কথা নাই। দুটামান আপুনি এক্সাৰচাইজ বাছি ল'লে হ'ল, সেই বাছি লোৱা এক্সাৰচাইজে ড্ৰপ ছেট কৰি দিলে ভাল। আৰু ড্ৰপ ছেট কৰিলে আপোনাৰ যিবিলাকে ডাঙৰ মানে মাচুলটো পাম হোৱাটো বিচাৰে বা গ্ৰ' বিচাৰে, সিহঁত সেই ল'ৰাবিলাকে ড্ৰপ ছেট ইউজ কৰিব পাৰে। অ'কে, তো ভিডিঅ'টো চাই something.